নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ আছাম এইটো ভিটো আছাম কামাণ্ডো নিউ ভেকেঞ্চি আহিবনে নাহে তো তাৰ ওপৰত মই আজি আপডেটটো লৈ আহিছোঁ যিহেতু বহুতে কমেণ্ট কৰি আছিলে যে দাদা আছাম কামাণ্ডো ভাল পাওঁ আছাম কামাণ্ডো ইণ্টাৰভিউ দি থৈছিলোঁ কিন্তু কিবা এটা কাৰণত ফিজিকেল মাৰ্কটো কমাৰ বাবে ফাইনেল চিলেকশ্যন নহ'লোঁগৈ আৰু এতিয়া ওৱান ছিক্সটি ফ'ৰ এটা আছাম কামাণ্ডো বেটেলিয়ান যিটো আমাৰ পদ আহিছিলে ইণ্টাৰভিউ বৰ্তমান শেষ হৈ গ'ল তেওঁলোকৰ অপেক্ষা ফাইনেল ফলাফল বা চিলেকশ্যন হওঁ নে নহওঁ আছাম কামাণ্ডত ত' সেইটো কাটবৰ ওপৰতো আপডেট এটা দিয়ক বুলি কৈ আছিলে বিশেষকৈ সকলোৱে নতুনকৈ যিবিলাকে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকৰ বৰ্তমান বয়স হৈছে তেওঁলোকে কমেণ্ট কৰি আছিলে যে দাদা আছাম কামাণ্ডো নিউ ভেকেঞ্চি আহিব নে নাহে যদি আহে বহুত ভাল হ'ব আৰু আহিব লাগে তো তাৰ কাৰণে আজি আপডেটটো লৈ আহিছোঁ যদি মোৰ পলাশ আছাম ইউটিউব চেনেলটো প্ৰথম চাই চাই ত' ছাবস্ক্ৰাইব কৰি ল'বা এই ধৰণৰ চাকৰি খবৰ বাতৰি পাই থাকিবা এতিয়া মেইন কথাটো হ'ল আমাৰ যিহেতু চি এম ছাৰে লাচিত বৰফুকন একাডেমীত যাওঁতে কৈছিলে যে নতুনকৈ ভেকেঞ্চি আহিব ছে ছেপ্টেম্বৰ মাহত আৰু লগতে আমাৰ যিবিলাক এতিয়া অসম আৰক্ষী কনষ্টেবলেই হওক বা আছাম পুলিচৰ ফৰ্থ গেটৰ হওক এ ডি আৰ ই হওক তৃতীয় মানে তৃতীয় চতুৰ্থ বৰ্গত যিবিলাক নিযুক্তি দিবলগীয়া আছে তো সেইবিলাকৰ কাম চৰকাৰে কৰি আছে ত' এতিয়া নতুন বিজ্ঞাপনৰ কাম দুহেজাৰ পঁচিছ আৰু ছাব্বিছ বৰ্ষৰ ভিতৰত ছেপ্টেম্বৰ মাহতে দিম বুলি কৈছে তোমালোকে মানে হাণ্ড্ৰেড পাৰ্চেণ্ট চিঅ' হৈ থকা নিউ ভেকেঞ্চি আহিব কিন্তু চি এম ছাৰে এইটো কথা কোৱা নাই যে কি কি ভেকেঞ্চি আহিব এ বি ইউ বি নে আছাম ফৰেষ্টৰ নে আছাম কামাণ্ডো লগতে অসম পুলিচৰ ফৰ্থ গ্ৰেডৰ চাকৰি যিবিলাক কুকমেন বাৰ বাৰ চুইপাৰ সেইবিলাক পদো আছে লগতে এ ডি আৰ ইত এটা নিউ ভেকেঞ্চি অহাৰ কথা কৈছে তো সেইবিলাক পদ আহিব মানে দুহেজাৰ পঁচিছ ছাব্বিছ বৰ্ষত এটা ডাঙৰ পদৰ নিযুক্তি হ'বলৈ গৈ আছে ত' চি এম ছাৰে সেইটো খবৰ দি থৈছে আৰু এতিয়া মেইন কেছটো হ'ল যে আছাম কামাণ্ডো ভাল পাওঁ নতুন ভেকেঞ্চি লাগে তো তাৰ কাৰণে মই আজি আপডেটটো লৈ আহিছোঁ এতিয়া কথা এটা কওঁ আছাম কামাণ্ডৰ ভেকেঞ্চি হয়তো আহি যাব পাৰে কাৰণ যিহেতু আমাৰ ডিফেন্সৰ ক্ষেত্ৰত কৈছোঁ আমাৰ ডিফেন্স যিবিলাক বছৰৰ মূৰত কিছুমানৰ হয়তো কাৰ্যকাল শেষ হয় কিছুমানৰ হয়তো এটা ৰেংকৰ পৰা আউটাৰ ৰেংক প্ৰমোচন হয় আৰু বহুতখিনি পদ খালী হৈ থাকে তো বছৰৰ মূৰত চৰকাৰৰ ঘৰত মানে সেইবিলাক পদৰ কাক কেনেকৈ মানে ৰেংক দিবলগীয়া আছে বা প্ৰমোচন আছে কোনজন ব্যক্তিয়ে কাৰ্যকাল শেষ হৈ ৰিটায়াৰ হ'ব বা সেনেকুৱা ধৰণৰ বছৰৰ মূৰত যিহেতু তেওঁলোকৰ এখন হিচাপ নিকাচ হৈ থাকে তো তাৰ ভিত্তিত কৰি কৈছোঁ হয়তো বহুতখিনি পথ খালী হৈ আছে চি এম চাৰো কৈছে আমাৰ আছাম পুলিচৰ যিবিলাক দিবলগীয়া মানে ভেকেঞ্চিৰ ওপৰত নিউ ভেকেঞ্চিৰ ওপৰত যাতে এটাও খালী পথ মানে থাকিব নালাগে ত' শালী পদে বা ডিফেন্সৰ ক্ষেত্ৰতে হওক বা চৰকাৰী চাকৰিৰ ক্ষেত্ৰতে হওক মানে ফিল আপ কৰিবৰ কাৰণে চাই আছে ত' আছাম কামাণ্ডো এতিয়া আমাৰ যিটো দুহেজাৰ বাইছত মানে ফলাফল ঘোষণা কৰা হৈছে ত' তাতে বহুতখিনি পথ নিযুক্তি দিলে কিন্তু আৰু কিছুমান পথ দিয়া নহ'লে তো সেইকেইটা পদো আছে কাৰণ ভাস্কৰজ্যোতি মহন্ত ছাৰ থাকোঁতে আমাক কৈছিলে যে আমাৰ পূৰা মানে শক্তিশালী লোৱা লাগে ফিজিকেলত যাতে ভাল এটা লোৱা লাগে তো সেইখিনি লোৱা নাপালোঁ বুলি কৈছে তো যিবিলাকে যোগ্য নহ'লে সেইকেইটা পথ ৰখাই থৈছেই প্লাছ এতিয়াও আকৌ নতুন পথ কেইটামান প্লাছ কৰি হয়তো আছাম কামাণ্ডো আহিব যিহেতু কৈছে আমাৰ কাজিৰঙা সুৰক্ষাৰ কাৰণে অসমৰ চাৰিসীমা সুৰক্ষাৰ কাৰণে নতুন নতুন সেনাবাহিনী বা নতুন বেটেলিয়ান গঠন কৰাৰ দিশে অসম চৰকাৰ যিহেতু এখোজ আগবাঢ়িছে তো সেইবিলাক কথা কৈছে যিহেতু আমাৰ কাজা মানে কাজিৰঙাৰ কথা কৈছোঁ কাজিৰঙাত আমাৰ কিমান এতিয়া গড় বা জীৱ জন্তু সেইবিলাক সুৰক্ষাৰ কাৰণে স্পেচিয়েল ফ'ৰ্চ যিটো আমাৰ আছাম ফৰেষ্টৰ এতিয়া এ এফ পি এফ সেইটো স্পেচিয়েলটো এটা আছেই লগতে আমাক সুৰক্ষাৰ কাৰণে আছাম কামাণ্ডো বাহিনীখিনি একদম নিউ ভেকেঞ্চি দি নতুনকৈ ইণ্ডিয়ান আৰ্মিৰ দ্বাৰা ট্ৰেইনিং দি তো সুৰক্ষাৰ কাৰণে সেইবিলাক গঠন কৰি আছে এটা বেটেলিয়ান তো এতিয়াও সেই আছাম কামাণ্ডো নিউ ভেকেঞ্চি আহিব চাগে যিহেতু বহুতে কমেণ্ট কৰি আছে বহুতে ভাল পায় আছাম কামাণ্ডো ময়ো ভাল পাওঁ ময়ো আশা কৰোঁ যে আশাবাদী আছাম কামাণ্ডো নিউ ভেকেঞ্চি আহক আৰু এতিয়া সকলোৱে কমেণ্ট কৰে যে আছাম কামাণ্ডো দুহেজাৰমান প'ষ্ট লাগে দুহেজাৰমান প'ষ্ট লাগে চি এম চাৰক ক'ব লাগে তো অসম মানে অসম পুলিচ এ বি বি কনষ্টেবলো লাগে সিমান মানেই প'ষ্ট আছাম ফৰেষ্টও লাগে তো তেনেকুৱা ধৰণৰ কথা সকলোৱে কমেণ্ট কৰি আছে মই কমেণ্টৰ কমেণ্টবিলাক পঢ়োঁ তো ৰি মানে মোৰ ভিডিঅ' যোগেদি মই ৰিবিলাক দিব চেষ্টা কৰোঁ তো এতিয়া এইটো নহয় যে অফিচিয়েলিভাৱে আছাম কামাণ্ডো কিমান পথ আহিব আহিবনে নাহে সেইটো অফিচিয়েলি হাত মানে ভাবে মোৰ হাতত নাই বৰ্তমান মোৰ হাতত অফিচিয়েলিভাৱে নাই যদিও মোৰ মই কণ্টেক্ট কৰি পেলাই মই জনাইছোঁ যে তোমালোকে খালী আছাম পুলিচৰ কাৰণেও প্ৰেক্টিচ কৰি থকা ফৰেষ্টৰ কাৰণেও প্ৰেক্টিচ কৰি মানে প্ৰেক্টিছ কৰা আছাম কামাণ্ডেও ভেকেঞ্চিৰ কাৰণে প্ৰেক্টিচ কৰি থকা কাৰণ আছাম কামাণ্ডে যদি আহি যায় তোমালোকে ভালকৈ দিব লাগিব আৰু আছাম কামাণ্ডো কাট অফ এইবাৰ হয়তো গম পাইছা ওৱান ছিক্সটি ফ'ৰ তাৰ ভেকেঞ্চিত কিমান কাট অফ গুচি গ'ল তো ভাবিছোঁ আৰু এই যে ফৰেষ্টৰ যে আহি আছে তাতো বহুতখিনি কাট অফ যাব তাত ষ্ট্ৰেট কাট অফ যাব ষ্ট্ৰেট কাট অফ যাব তো সেনেকৈ মই আপডেটবোৰ দি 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 মানে পাই থাকিবা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া কমেণ্ট কৰি থকাসকলক কৈছোঁ যে আছাম কামাণ্ডো নিউ ভেকেঞ্চি হয়তো আহি যাব তোমালোকে টেনশ্যন কৰিব দৰকাৰ নাই তোমালোকে খালী তোমালোকৰ কামবিলাক কৰি থকা অতি কম দিনৰ ভিতৰতে সকলো ভেকেঞ্চি এছ এল পি আই ভিত আহি যাব তো ময়ো আশাবাদী সকলোৱে ৱেইট কৰি আছে যিহেতু এতিয়াবা প্ৰেক্টিচ কৰিলে কৰা আৰম্ভ কৰিছে পঢ়া শুনা ষ্টাৰ্ট কৰিছে তো আপডেটবোৰ দি যাম এতিয়া হয়তো আছাম কামাণ্ডো নিউ ভেকেঞ্চি আহিব চাগে আৰু যিহেতু আমাৰ মানে অসমৰ চাৰিসীমাৰ লগত যিবিলাক এতিয়া কামাণ্ডো পাইছে তেওঁলোকৰ ট্ৰেইনিং চলি আছে তোমালোকে হয়তো ভিডিঅ'বিলাক পাইছা কিমান এটা ট্ৰেইনিং কৰি তেওঁলোকক সীমা সুৰক্ষাৰ কাৰণে চবফালে ৰখাই থৈছে তো সেইকাৰণে আকৌ আমাৰ নতুন নতুন বেটেলিয়ান গঠন কৰি আছে যিহেতু তো আছাম কামাণ্ডো কেইটামান পদ হ'লেও আহিব তোমালোকে সেইকেইটা পদকে চিলেকশ্যন হ'বলৈ চেষ্টা কৰিবা এতিয়া যিদৰে পদখিনি আছে আৰু এতিয়া ওৱান ছিক্সটি ফ'ৰ তাৰ পথ সকলোৱে অপেক্ষা কৰি আছে যে ভাইভা টেষ্ট দিলোঁ ভাইভা টেষ্টত কিমান পাম বিছ নম্বৰৰ ভিতৰত কোনোবাই হয়তো বাৰ নম্বৰ পাব কোনোবাই চৈধ্য নম্বৰ পাব কোনোবাই ষোল্ল নম্বৰ পাব কোনোবাই ওঠৰ পাব কোনোবাই হয়তো বিছৰ ভিতৰত বিছেই পাব তো তেনেকুৱা ধৰণৰ কথা এতিয়া ফিজিকেল টেষ্টত যোনসকলে ইউ আৰ কেটেগৰীত চিলেকশ্যন হৈ থৈছে তেওঁলোকৰ যদি ভাইভা টেষ্ট ক্লিয়াৰ কৰি থৈছে মানে যিবিলাক কুৱেশ্যন সুধিছে ধুনীয়াকৈ যদি ক'ব পাৰিছে ভাইভা টেষ্টত আছাম কামাণ্ডৰ ওৱান ছিক্সটি ফ'ৰ এটা পদত চিলেকশ্যন হৈ গ'লা টেনশ্যনটো নাই আৰু যোনসকলেও ফিজিকেল টেষ্টত নিজৰ কেটেগৰীত চিলেকশ্যন হৈছিলে ভাইভা টেষ্টত যদি ভালকৈ দি থৈছে তো তেওঁলোকেও চিলেকশ্যন হৈ যাব এতিয়া কাট অফ কিমান যাব একজেক্টটো ক'ব নোৱাৰি যদিও তথাপিও কওঁ তোমালোকৰ কাট অফটো ৰিটাৰ্ণ মানে তোমালোকৰ এইটো ফিজিকেলতকৈ আৰু তোমালোকৰ চৈধ্য বা ষোল্ল নম্বৰতে যোগ কৰিছোৱা কিমান নম্বৰ হৈ গৈ ওঠৰ নম্বৰ যদি তোমালোকক যদি দিয়ে সেইটো এটা ইউ আৰ কেটেগৰীত যাব গ'লে যোনসকলে চৈধ্য ষোল্ল পায় তেওঁলোকে চিলেকশ্যন হৈ থাকিব আৰু যোনসকলে সেই দহ আঠ নম্বৰ পাব সেনেকুৱা ধৰণৰ তেওঁলোকৰ মাৰ্কটো কমিব যিহেতু ত' তোমালোকৰ ভিতৰতে ভিত্তি কৰিব আছাম কামাণ্ডো তোমালোকে ভাইফা টেষ্টটো কিদৰে দিছিলা কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিছিলে কেনেকৈ উত্তৰ দিলা তো তাৰ ওপৰত ভিত্তি কৰি ফিজি মানে ফিজিকেল টেষ্টত বহুতখিনি নম্বৰ পালে কিমান কষ্ট কৰাৰ কাৰণে অল অসমত তোমালোকৰ কাটআটো গৈছে কামাণ্ডো তো তাত চিলেকশ্যন হ'লা যেতিয়া ভাইফা টেষ্টটো চাগে ভালকৈ দি থৈছা নিশ্চয় তো চিলেকশ্যন হৈ যাব এ বি ইউ বিউ এই ছেপ্টেম্বৰ মাহতে বিজ্ঞাপনখিনি শেষ কৰিব নতুন ভেকেঞ্চি আহিব তোমালোকে সাজু হৈ থকা মোৰ পলাশ এজন ইউটিউব চেনেলটো যদি প্ৰথম চাই যায় তো ছাবস্ক্ৰাইব কৰি ল'বা মই এই ধৰণৰ আপডেটেই মই দি থাকিম তো চাকৰি খবৰ বাতৰি যিবিলাক নতুন নতুন আপডেট পাওঁ সেইবিলাকে মই শ্বেয়াৰ কৰিম তো চেনেল মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে আৰু যদি অকণমান শ্বেয়াৰ কৰি দিয়া মোৰো সহায় হ'ব তো গমেই পাইছা ত' ছাবস্ক্ৰাইব কৰি ল'বা